খালী নটৰ সীমা চেৰালে বিধায়ক শ্বেৰমানে ৰাজপথত নিৰ্লজ্জ আচৰণ অশ্লীল গালি গালাজ বিতৰ্কৰ অন্য নাম যেন বিধায়ক শ্বেৰমান আলী বুধবাৰে নিজৰ ভদ্ৰতাৰ মুখা পুনৰ খোল খালে বিতৰ্কিত বিধায়কগৰাকীৰ প্ৰথমে খং এগৰাকী স্থানীয় ব্যক্তিৰ ওপৰত একালৰ সতীৰ্থ এই নেতাজনক একো কৰিব নোৱাৰি নিজ দেহৰক্ষীকে অশ্ৰব্য গালি গালাজ বিধায়কগৰাকী বিধায়কগৰাকীৰ মুখেৰে নিগৰিত শব্দবোৰ ভদ্ৰ সমাজৰ কোনেও শুনিব নোৱাৰে ঐ গুলি ফুটা দহটা গুলি ফুটা পিছত মই চাই ল'ম কিহৰ ছিকিউৰিটি হৈছ তোক এনে বন্দুক দিছে নেকি অসভ্য ভদ্ৰ সমাজে শুনিব নোৱাৰা গালিবোৰ ক'ব পাৰে বিধায়ক শ্বেৰমানে ঘটনাৰ স্থান বাঘবৰ চৰকাৰী উন্নয়নমূলক আঁচনিৰ আধাৰশিলা স্থাপন কৰিবলৈ বুধবাৰে বাঘবৰলৈ আহিছিল বিধায়কগৰাকী অভিযোগ অনুসৰি যোৱাটো বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰা শ্বেৰমান আলীক নিৰ্বাচনত ব্যয় কৰাৰ বাবে 2,00,000 টকা দিছিল বাঘমৰা স্বৰমণ্ডল কংগ্ৰেছৰ সভাপতি আব্দুল ৰেজ্জাকে বুধবাৰে ৰেজ্জাকে পাবলগীয়া ধন ঘূৰাই বিচৰাত খঙত অগ্নি শৰ্মা বিধায়ক শ্বেৰমান আলী কংগ্ৰেছ নেতাগৰাকীক ধৰিবলৈ দেহৰক্ষীক নিৰ্দেশ ঐ ধৰ তাক ধৰ গুলি ফুটা কিন্তু বিধায়কগৰাকীৰ নিৰ্দেশক আওকাণ কৰা দেহৰক্ষীকো অশ্ৰব্য গালি গালাজ ইফালে ৰাজহুৱাভাৱে প্ৰাণে মৰাৰ ভাবুকি দিয়া বিধায়ক শ্বেৰমানৰ বিৰুদ্ধে আলুপতি থানাত এজাহাৰ দাখিল কৰে ভুক্তভোগী আব্দুল ৰেজাকে 2,00,000 টকা তেওঁক ধাৰ দিওঁ আৰু নিৰ্বাচনৰ পিছত সেই টকা ঋণ পৰিশোধ কৰাৰ কথা আছিল আজি তাৰিখত মই সেই টকাখিনি খোজাত বহুত অসত্য ধৰণৰ ব্যৱহাৰ কৰিছে গালি গালাজ পাইছে আৰু লগতে মোক প্ৰাণে মাৰাৰ ভাবুকি দিছে তেওঁৰ দেহৰক্ষীক মোক 10টাকৈ গুলি কৰাৰ নিৰ্দেশ দিছে স্থান কাল পাহৰি ৰাজপথতে অসভ্যালি অশ্ৰব্য গালি গালাজ দিয়া বিধায়ক শ্বেৰমানৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিল সমষ্টিবাসী দুৰ্নীতিগ্ৰস্ত শ্বেৰমান গো বেক শ্বেৰমান মুৰ্দাবাদ আদি শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে সমষ্টিৰ বিভিন্ন কামত ব্যাপক হাৰত কমিছন লোৱাৰ অভিযোগ বিধায়কগৰাকীৰ বিৰুদ্ধে ৰাজহুৱাভাৱে গুলীয়াই প্ৰাণে মৰাৰ ভাবুকিৰ ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানৰো হস্তক্ষেপৰ দাবী ভুক্তভোগী যুৱকৰ লগতে স্থানীয় ৰাইজৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক অনুৰোধ জনাইছোঁ ইয়াৰ লগতে অসমৰ ডিজিপি মহোদয়ক অনুৰোধ জনাইছোঁ আপোনালোকে ইয়াৰ এখন উচিত ন্যায় বিচাৰ দিব বুলি আপোনালোকৰ প্ৰতি আমাৰ অনুৰোধ থাকিল শ্বেৰমান সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কৰ্মীৰ সভাপতি ভূপেন কুমাৰ বৰাই মুখ্যমন্ত্ৰীক তৈলমৰ্দনৰ ৰাজনীতি কৰিছে শ্বেৰমানে 5টা গুলি মাৰিলে যদি মাৰি দিলেহেঁতেন নেমাৰিলে যিজনে অৰ্ডাৰ দিছিলে সেইজনৰ প্ৰতি চৰকাৰৰ আচৰণটো কেনেকুৱা গতিকে ঠিক আছে কোনোবাই তৈলমৰ্দনৰ ৰাজনীতি কৰিছে আমাৰ তাত ক'বলগীয়া একো নাই কোনোবাই মুখ্যমন্ত্ৰীক তেলেৰে মালিচ কৰিব কোনোবাই ঘিউৰে মালিচ কৰিব কৈ থাকক এজন বিধায়কে ৰাজহুৱাভাৱে গুলীয়াবৰ কাৰণে কয় জনপ্ৰতিনিধি এইটো বোলে পাকিস্তান বৰ্ডাৰত এনেকুৱা পৰিস্থিতি হোৱা হ'লে মানি লোৱা এইটো পাকিস্তান সীমান্তত হোৱা নাই চাইনা সীমান্তত হোৱা নাই ইমানেই যদি গুলীয়াগুলি কৰা কাৰোবাৰ বাসনা আছে তেওঁলোকক কথা পাতি মেলি চাইনা পাকিস্তান বৰ্ডাৰত থাকিবলৈ দিয়ক গোলকগঞ্জৰ কংগ্ৰেছ বিধায়কগৰাকীয়েও কটু ভাষাৰে সমালোচনা কৰে বিধায়ক শ্বেৰমান আলীক এইজন মানুহ কিবা এটা ৰোগত ভুগিছে বুলি এনেকুৱা ভাৱ হৈছে তাৰ কথা কামৰ লগত কোনো সামঞ্জস্য নাই সমষ্টি ৰাইজে তাক ভাল পোৱা নাই সমষ্টিৰ মানুহে তাক ঘেৰি ধৰিছে তেতিয়াহি এনেকুৱা এটা ডিপ্ৰেশ্যনত ভুগিলে ডিপ্ৰেশ্যনত ভোগাৰ কাৰণে সি নিজৰ PSOজনকে গুলিয়াব দিলে যি কামটো শ্বেৰমান আলী ডাঙৰীয়াই কৰিলে সেইটো ভুল কাম কৰিলে এনেকুৱা এইটো কৰিব নাপায় আচলতে মানুহজন আজিৰ দিনত মোৰ বোধেৰে চাইকেটিক বেমাৰত ভুগি আছে ইফালে বিধায়ক শ্বেৰমান আলীৰ অসভ্যালীক গৰিহণা দিয়ে কংগ্ৰেছ বিধায়ক তথা প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰে সভ্য মানুহে বিধায়ক শ্বেৰমানৰ দৰে কথা নকয় আৰু নুশুনে
সাধারণ নাগরিকক দেহরক্ষীর হটুয়ায় গুলি করার নির্দেশনা দিয়া বিধায়ক শেরমানের বিরুদ্ধে কি ব্যবস্থা লৈছে মুখ্যমন্ত্রী? শেরমানের বিরুদ্ধে আরক্ষী নিজাববিয়াক গোচর রুজু করব লাগে বলে বিধায়ক জাকির হোসেন সিকদারে মন্তব্য করে। এই যে অসামাজিক যে কার্যকলাপ করেছে, আইন হাতত তুলে লওয়ার কারণে যে কার্যপন্থা করেছে, এজন কনিষ্ঠবল বা এজন সন্তানক যে বেয়া দুর্ব্যবহার করেছে, তার বিরুদ্ধে সরকারখনে বা পুলিশে ব্যবস্থা কিন্তু লোক। নগরবেড়ার গিয়াসুদ্দিন আহমেদ, রিপোর্ট প্রাগ নিউজ।